Hello everyone, welcome to Mind Blowing Math. So আজি আমি পঢ়িম কমপ্লেক্স নম্বৰৰ বেসিক থিওৰিৰ পৰা আমি স্টাৰ্ট কৰিম, কোৱেশ্চন সলভ কৰিম কমপ্লিটলি CW আৰু IIT JEE কাৰণে হ'ব এটো ক্লাস। So first of all আমি এটো চেনেলত অলৰেডি বহুত কোৱেশ্চন সলভ কৰিছো, লাষ্ট 4 ইয়াৰ্ছৰ আমি PYQs সলভ কৰিছো CW, বাট মই নিজে কি পাৰ্সোনালি ফিল কৰো যে অকল কোৱেশ্চন সলভ কৰিলেতো নহব, বিকজ আমি যদি কনসেপ্টে না জানো কোৰ পৰা আহিছে বস্তুখিনি হেতুৱে না জানো, অকল কোৱেশ্চন সলভ কৰি থাকিলে আমাৰ ৰিজাল্ট ইমান বেছি ভাল নহয়। তো সেইকাৰণে আমি একদম বেসিক্সৰ পৰা এটা টপিক আমি কি কৰিব লাগিব, পঢ়িব লাগিব, আৰু যিখিনি আলে পঢ়াও সেইখিনি নোট ডাউন কৰি যাব, কোৱেশ্চন যিবিলাক সলভ কৰো সেইখিনি ভালকে বুজি কিনে সলভ কৰিবা, আৰু যি বুজি নোপোৱা কমেন্ট সেকশনত লিখি দিবা, নহলে মোৰ পাৰ্সোনাল নাম্বাৰটোত মেসেজ কৰিলে হ'ল। মোৰ কন্টাক্ট নাম্বাৰটো তোমালোকে লৈ লোৱা 8402064839। সো এইটো নাম্বাৰ যদি তোমালোকে ডাউটটো মেসেজ কৰি দিয়া মই ডেফিনেটলি তোমালোকক হেল্প কৰি দিম। আৰু যোনখিনি কোৱেশ্চন মই তোমালোকক হোমৱৰ্ক হিচাপে দিওঁ বা তোমালোকক যদি ডিপিপি লাগে, এনি কাইণ্ড অফ মেটেৰিয়েল যোনটো তোমাক আসাম CW আৰু JEE কাৰণে হেল্প কৰে, সেইখিনি তোমালোকে মোৰ পৰা কালেক্ট কৰি ল'বা, ঠিক আছে। সো ফাৰ্স্ট অফ অল কমপ্লেক্স নাম্বাৰ এনেকুৱা এটা টপিক হয় যোনটো CW আৰু JEE দুটা কাৰণে ইম্পৰ্টেন্ট হয়, ঠিক আছে। JEE তোমাৰ এটা কোৱেশ্চনটো ফিক্স আহিব, CW sometimes one or কেতিয়াবা দুটা কোৱেশ্চনো আহে। সো দুটা কোৱেশ্চন আহা মানে 8 মাৰ্কস আৰু ইয়াতেটো 4 মাৰ্কস, ঠিক আছে। সো দিস 4 or 8 মাৰ্কস দুটা এন্ট্ৰেন্সৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয়। তোমালোকৰ JEE ডেটটো অলৰেডি আহি গ'ল, ফেজ 1 তোমালোকৰ এপ্ৰিল 16 পৰা আৰু মে তোমাৰ সেকেন্ড ফেজ হ'ব। তো যোনখিনি এবাৰ 12 দি আছে তাতে ফেজ 2 টাৰ্গেট কৰিব পাৰা, আৰু যোনে ভাবা যে অকল আসাম CW ভালকে দিম, তোমালোকৰ কাৰণে বহুত বেছি সময় নাই, কাৰণ এবাৰ টাইম মতে এক্সাম বিলাক হৈ আছে। সো মোস্ট প্ৰবাবলি জুনৰ লাষ্ট উইক মানে তোমালোকৰ CW হ'ব। সো আমি ক্লাসটো স্টাৰ্ট কৰো। ফাৰ্স্ট অফ অল আই হোপ তোমালোকে বেসিক কিছুমান কনসেপ্ট তোমালোকে জানা, লাইক ইকুৱেশন কি তোমালোকে জানা নে? ফাৰ্স্ট অফ অল what is equation? Very basic thing, 2x plus 1 equal to 0. Suppose this is a equation, it is a variable আছে, equal sign আছে, so it's a equation. এটো আমি সলভ কৰিব জানো, লিনিয়াৰ ইকুৱেশন x equal to কি হ'ব -1/2। তো ক্লাস 8 9 ওতে আমি সলভ কৰিব শিকিছো, ৰাইট। দেন ইয়াতকে অলপমান এডভান্স আমাৰ ওচৰত কি আছে, কোৱাড্ৰেটিক ইকুৱেশন আছে, x² minus suppose 2x, then suppose -1 equal to 0। yes, যদি আমি সলভ কৰিব যাও x equal to কি হ'ব -b, so 2 plus minus b square, 2 square minus 2 square is 4, minus 4ac, so minus minus plus ho jabo 4 over divided by twice a, so 2 into 1, so this is 2 plus minus root over 8 plus by 2। so edu aru simplify koribo paro, but here duta real root 2 to ami pamei no, eko problem ene solution exist koribo, real solution exist koribo। so june na jana tomaloke sai lo, jodi eta quadratic equation আছে ax² plus bx plus c equal to 0, ইয়াৰে যোনটো root হয় x equal to আমি কেনে ফাইন্ড কৰো -b plus minus root over b² minus 4ac divided by twice a। তো এনেকে আমি কি কৰিব পাৰো, এটা quadratic equationৰ root ওলাব পাৰো, because 2 degree equation, so দুটা root থাকিব, এখানে প্লাস মাইনাস হয়। তো বেসিক্যালি আমি জানো যে root over ৰ ভিতৰত যিকোনো নাম্বাৰ যেটা থাকে ই যদি নেগেটিভ নাম্বাৰ হয় আমি root over ডাইৰেক্টলি ফাইন্ড কৰিব নোৱাৰো ৰিয়েল নাম্বাৰৰ ক্ষেত্ৰত, ৰাইট। বা তোমালোকে যিমানখিনি কোৱাড্ৰেটিক ইকুৱেশন এতিয়ালৈকে পইচাতে এটা কন্ডিশন জানা যে b² minus 4ac যদি লেস দেন 0 হয় তেতিয়াহলে ৰুটস আৰু কমপ্লেক্স বুলি কোৱা যায়, ৰিয়েল ৰুট নাথাকে। সো ফৰ এক্সাম্পল তোমালোকে যদি চোৱা x² plus 1 equal to 0, ঠিক আছে। এই কোৱেশ্চনটো সলভ কৰিব লাগে, x² equal to -1 হ'ব, তো x কি হ'ব প্লাস মাইনাস root over -1, ঠিক আছে। সো root over ৰ ভিতৰতো নেগেটিভ নাম্বাৰ আমাৰ কাৰণে ফিজিবল নহয় ৰিয়েল কেছৰ হয় নাই, বা স্কয়াৰ এনিথিং স্কয়াৰ যদি আমি কৰো, ৰিয়েল নাম্বাৰ যদি স্কয়াৰ কৰো তো হঠাৎ কি হয় পজিটিভ নাম্বাৰ হয়। সো আমাৰ এই ইকুৱেশনটো সলভ কৰাত প্ৰবলেম হ'ব। তো ম্যাথমেটিশিয়ান লাই কি কৰিলে যে ওকে
এনেকৈ হ'লেতো আমাৰ বহুত প্ৰব্লেম হৈ যাব। তো ৰিয়েল লাইফৰ কিছুমান প্ৰব্লেমো সলভ নহ'লে ফিজিক্সতো বহুত বেছি এপ্লিকেশ্যন আছে কমপ্লেক্স নাম্বাৰ যেনে কণ্ট্ৰল ইণ্টিগ্ৰেল হওক, এতিয়া এইবিলাক তোমালোকৰ একেবাৰে দৰকাৰ নাই। চ' এই পাৰ্টটো সলভ কৰিবৰ কাৰণে তাহাঁতি কি কৰিলে কমপ্লেক্স নাম্বাৰৰ কনচেপ্ট দিলে, ঠিক আছে। চ' এই কমপ্লেক্স নাম্বাৰটো কিহেৰে ডিনোট কৰে, জেডেৰে ডিনোট কৰে। জেড ইকুৱেল টু আমি কি লওঁ এক্স প্লাছ আই ৱাই। হোৱাট ইজ আই? দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট থিং। ইয়াৰ ওপৰতে কুৱেশ্যন আহিছে ডাইৰেক্ট আছাম CEE হওক JEE কুৱেশ্যন আমি PYQ যেতিয়া সলভ কৰিম তোমালোকে চাব যে ইমান বেছিক কুৱেশ্যন আছিলে। যদি আমি অকণমানো আণ্ডাৰষ্টেণ্ডিং আমাৰ থাকে আমি এই কুৱেশ্যনটো সলভ কৰি আহিব পাৰোঁ। যেনে কিছুমান কুৱেশ্যন বাৰু টাফ থাকে ৰাইট, বাট মষ্টলি বহুতখিনি কুৱেশ্যন এনেকুৱা থাকে যোনখিনি বেছিক কনচেপ্টৰ পৰাই আমাৰ সলভ কৰি ল'ব পাৰোঁ, ঠিক আছে। চ' হোৱাট ইজ আই? আইঅটা বুলি কয় তাক, তোমালোকে নোট কৰি যাবা তেতিয়া তোমালোকৰ প্ৰব্লেম নহয়। এটা কপি মেইনটেইন কৰিবা যোনটোত তোমালোকে ক্লাছ নোটছখিনি লিখি যোৱা, ঠিক আছে। চ' হোৱাট ইজ আই? যোনটো আমি এক্স ইকুৱেল টু পাইছিলোঁ যে প্লাছ মাইনাছ ৰুট অভাৰ -1, যোনটো আমি এক্স স্কুৱেৰ প্লাছ 1 ইকুৱেল টু 0, ইয়াৰ পৰা যেতিয়া আমি সলভ কৰি পাইছিলোঁ দিছ ভেল্যু, তো আমি কি কৰোঁ ৰুট অভাৰ -1 ইজ ইকুৱেল টু আমি কি লওঁ আই, ঠিক আছে। তাৰমানে এই ইকুৱেশ্যনটোৰ সলিউশ্যন কি হ'ব এক্স ইকুৱেল টু আই আৰু এক্স ইকুৱেল টু মাইনাছ আই, প্লাছ মাইনাছ দুটাই আহিব। তো ৰুট অভাৰ -1 ইজ ইকুৱেল টু আই, দিছ ইজ আইঅটা বুলিও কয় ইয়াক, ঠিক আছে। তো ইয়াৰ ওপৰত বেছড কিছুমান প্ৰপাৰ্টিজ আছে, এই প্ৰপাৰ্টিজবোৰ বহুত বেছি ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট থিং, যদি ৰুট অভাৰ -1 ইকুৱেল টু যদি আই হয় তেতিয়া দুটা চাইড যদি স্কুৱেৰ কৰি দিওঁ তো আই স্কুৱেৰ ইকুৱেল টু কি হৈ যাব -1 হ'বনে? হ'ব। আই ইকুৱেল টু ৰুট অভাৰ -1, তো আই স্কুৱেৰ ইকুৱেল টু কি হৈ যাব -1 হৈ যাব, কাৰণ ৰুট অভাৰটো আঁতৰি যাব, ঠিক আছে। নাও আই স্কুৱেৰ যদি আমি ফাইণ্ড কৰিব পাৰোঁ আই কিউবতো আমি ফাইণ্ড কৰিব পাৰিম। তো আই কিউব ইকুৱেল টু কি হৈ যাব আই স্কুৱেৰ ইনটু আই চিম্পল। তো আই স্কুৱেৰ ভেলু অলৰেডি জানো -1, তো ইয়াৰ ভেলু কি যাব -i হৈ যাব। নেক্সট যদি কোনোবাই কয় আই টু দ্য পাৱাৰ 4 ফাইণ্ড কৰিবলৈ, আই টু দ্য পাৱাৰ 4 কি হ'ব আই স্কুৱেৰ ইনটু আই স্কুৱেৰ। So this is -1 into -1 which is equal to 1. বা I square ওপৰত স্কুৱেৰ কৰি দিলেও তুমি কি পাবা I to the power 4 এইটো পাবা নে বেলেগ কিবা পাবা? Of course নোপোৱা। So this 4 values are important. তো তোমালোকে নোট ডাউন কৰি লোৱা যে ফাৰ্ষ্ট পইণ্ট কি হয় I equal to root over -1. সেকেন্ড পইণ্ট কি লিখিব পাৰোঁ আমি I square is equal to -1. Third point কি হ'ব I cube equal to -i, and fourth point I to the power 4 equal to 1, ঠিক আছে। এটা যদি মই জেনাৰেলাইজ কৰি দিওঁ তোমাক কোনোবাই যদি ফাইণ্ড কৰিব দিয়ে I to the power 8 ফাইণ্ড কৰিব দিয়ে তো আমি কিমান মাল্টিপ্লাই কৰি দিম? It will be very lengthy, right? So directly যদি আমি চাওঁ I to the power 4n equal to কি হৈ যাব 1 হৈ যাব সদায়। n belongs to কি natural number, ঠিক আছে। This is very very important. Second thing, I to the power 4n plus 1 কি হ'ব I to the power 4n plus 1 মানে কি I to the power 4n into I to the 4n ৰ ভ্যালু কিমান 1, তো ইয়াৰ ভ্যালু কি হ'ব I হ'ব। So second point. Third point যদি আমি চাওঁ I to the power 4n plus 2, ঠিক আছে। I to the power 4n is I to the power 4n into I square, ইয়াৰ ভ্যালু 1, ইয়াৰ ভ্যালু -1, তো ইয়াৰ ভ্যালু কি হৈ যাব -1। I to the power 4n plus 2 কি হৈ যাব -1, আৰু ফাইনালি fourth point I to the power 4n plus 3, ইয়াৰ ভ্যালু কি হৈ যাব I to the power 4n into I cube, I to the power 4n ৰ ভ্যালু 1, I cube ৰ ভ্যালু অলৰেডি ফাইণ্ড কৰিছো -i, so টোটালি কি হৈ যাব -i। এই চাৰিটা প্ৰপাৰ্টি যদি আমি জানো তেতিয়াহ'লে আমি আয়তাৰ যিকোনো প্ৰব্লেম CEE হওক JEE হওক আমি সলভ কৰি আহিব পাৰিম। বেসিক আন্ডাৰষ্টেণ্ডিংটো ক'ৰ পৰা আহিলে কোনটো ইকুৱেশ্যন সলভ কৰিলে আমি পাওঁ x² + 1 = 0, ইয়াৰ ৰিয়েল ৰুট নাথাকে, তো x = ± ৰুট অভাৰ -1 হৈ যায়। তো আমি ৰুট অভাৰ -1 কি লওঁ I লওঁ, ইয়াৰ কি বুলি কয় আয়তা বুলি কোৱা যায়।
So I যদি minus root over minus 1 হয় I square কি হ'ব minus 1 হ'ব তো I cube find কৰিবলৈ কি কৰিম I square into I কৰিম so similarly I to the power 4 1 হৈ যাব তো এইগিটাটো আমাৰ মনত থাকিব কিন্তু আমি জেনাৰেলাইজ কৰি কিনে কি কৰি দিলো n belongs to natural number বুলি কৈ কিনে আমি এই চাৰিটা ফৰ্মুলা আমি পঢ়ি ললো ঠিক আছে I hope note down কৰি ললা এখিনি ঠিক আছে pause কৰি কিনে নোট ডাউন কৰি লব পৰা একো ইস্যু নাই নেক্সট আমি কোৱেশ্চন সলভ কৰিম এই চাৰিটা ফৰ্মুলা কিয় ইম্পৰ্টেন্ট হয় এটো এটা তোমালোকে গম পাব ঠিক আছে ফাৰ্স্ট অফ অল suppose question এটা লিখা I to the power 25 plus 1 by I to the power 27 or value find করব ঠিক আছে সো আমি জানো যে 25 টো যদি 4 এ ডিভাইড কৰো তে কি হ'ব আমি কেনেকৈ লিখিব পাৰো I to the power 24 6 into 4 হ'ব নে নাই হ'ব plus 1 লিখিব পাৰিম নে 6 into 24 6 into 4 24 plus 1 25 হ'ব plus 1 upon I to the power 27 to আমি কেনে লিখিব পাৰো I to the power 6 into 4 24 plus 3 লিখিব পাৰো এটা ফৰ্মত আহিলে এটা কোনটো ফৰ্মত আহিলে this n ৰ ভ্যালু ইয়াত কি হয় 6 আৰু ইয়াৰ ভ্যালু আমি জানো 4n plus 3 so ইয়াতো n6 হয় নে নাও ইয়াক আমি কি লিখিব পাৰো ডাইৰেক্টলি I to the power 1 plus 1 by I to the power কি হ'ব 3 লিখিব পাৰিম ডাইৰেক্টলি আৰু I to the power 3 ভ্যালু কিমান আছিল বা ডাইৰেক্টলি আমি তাৰ পৰা লিখিব পাৰো -I হ'ব এটো হয় নাই তো I plus now this is -1 by I হ'ব minus to ওপৰত লিখিব পাৰো নে নাই now what is -1 -1 ৰ ভ্যালু কিমান আছিল I square to I plus I square by I to eta I cancel over this value is finally 2I this is the simplest form of this problem so এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকৰ সলভ ডাইৰেক্ট এটো কোৱেশ্চন নাই বাৰু এটো বহুত ইজি প্ৰবলেম হয় ইয়াতে টাফে আহিব বাট 2I কেনেকৈ পালো এইগিটা ফৰ্মুলা ইউজ কৰি তোমালোকে বুজি পাইছা চাগে ঠিক আছে নাও আমি অলপমান হাৰ্ড লেভেল বা অলপমান টাফ লেভেল কোৱেশ্চন যদি সলভ কৰিলো that will be very helpful for you ঠিক আছে okay see tough নহয় একেবাৰে টাফ নহয় জাস্ট ৰিভাইজ কৰিবা ভালকে যোনখিনি বস্তু লিখাই দিও সেইখিনি বস্তু ভালকে ৰিভাইজ কৰিলে তোমালোকৰ প্ৰবলেম নহয় একো সো ফাৰ্স্ট কোৱেশ্চনটো লিখি লোৱা কোৱেশ্চনটো কি দিয়া আছে if n belongs to natural number দিয়া আছে then সুধিছে I to the power 4n plus 1 minus I to the power 4n minus 1 divided by 2 value this option A কি দিয়া আছে 1 option B দিয়া আছে I option C দিয়া আছে -1 option D কি দিয়া আছে -I দিয়া আছে so তোমালোকৰ এক্সাম যিমানলা হ'ব এতিয়াৰ পৰা এন্ট্ৰেন্স এক্সাম সবটো অবজেক্টিভ টাইপ হ'ব তো অপচন এনেকে চাৰিটা অপচন দিয়া থাকিব আমি এতিয়ালৈকে যিবিলাক আমি পঢ়ি আছিলো 11 12 সাবজেক্টিভ বেসড আছিল বাট এতিয়াৰ পৰা আমাৰ টাৰ্গেট কি হ'ব অনলি অবজেক্টিভ টাইপ অফ প্ৰবলেম সলভ কৰা যিমান অবজেক্টিভ প্ৰবলেম সলভ কৰিবা হিমান কনফিডেন্স বুস্ট হ'ব সো কোৱেশ্চনটো ডাইৰেক্টলি আমি ট্ৰাই কৰিম সলভ কৰিব কাৰণে সলিউশন আই হোপ বহুতে কৰিব পাৰিছে চাগে ট্ৰাই কৰা নিজে এবাৰ বাট ওকে মইতো আছো সলভ কৰি দিবলৈ ৰাইট তো I to the power 4n plus 1 অলৰেডি থিওৰি দিয়া আছে 4n plus 1 মানে ডাইৰেক্টলি I হ'ব নে নাই হ'ব আৰু এটো কি হ'ব I to the power 4n divided by I হ'ব নে because আমি জানো যে a to the power suppose b minus c তাৰ মানে কি হয় a to the power b divided by a to the power c this is power or একদম বেসিক কনসেপ্ট ক্লাস 8 ওতে পাইছো চাগে তোমালোকে ঠিক আছে divided by 2 now this value is I minus ইয়াৰ ভ্যালু 1 হৈ যায় 1 upon I by 2 হৈ গল মানে না এটো আমি এনেকৈ লিখিব পাৰো ন I plus ইয়াতে -1 divided by I লিখি দিম by 2 so plus into minus কি হয়
माइनस है तो আমি লিখব আৰু -1 কিয় কৰিলো বিকজ আমি -1 ৰ ভ্যালু জানো কি হয় i² ডিভাইডেড বাই i হৈ গল তো i কেনসেল এটা i কেনসেল হৈ যাব ডিভাইডেড বাই 2 সো 2i by 2 which is equal to I. So which option is correct? Option B is correct. See, is it tough? I got to anot ase, but still we can solve. ठीक है আমার থিওরি তো যদি আমি ভালকে একবার মনত রাখি লব পাৰো আৰু কনসেপচুয়ালি মনত ৰাখিব বিকজ মই তো ইয়াত তোমালোকক ডাইৰেক্ট লিখিব দিয়া নাই নোট যে দিস ইজ ইকুৱেল টু i² ন বুজি কিনে কৰিছো তো অফ কোর্স মনত থাকিব কোৱেশ্চন প্ৰেক্টিস কৰিলে আৰু ভাল হ'ব তোমালোকৰ ঠিক আছে I hope তোমালোকে বুজি পাইছা সলিউশনটো next question লিখা question লিখা the value of car value দিছে I to the power 23 plus 1 by I to the power 37 यारे কি হৈছে হোল স্কয়ার ভ্যালু is so আমাৰ ওচৰত অপচন A দিয়া আছে 4 অপচন B দিয়া আছে -4 অপচন C কি দিয়া আছে 2 and অপচন D দিয়া আছে -2 so এবাৰ ট্রাই কৰা সবে ট্রাই কৰিছা কি হ'ব পাৰে কেনেকৈ সলভ কৰে তো যোনটো পাৱাৰ অফ দিয়া আছে তাক 4 এ ডিভাইড কৰাটো আমাৰ ফাৰ্স্ট কাম 4 এ ডিভাইড কৰি ৰিমাইন্ডাৰ কি আছে সাম 23 4 এ ডিভাইড কৰিলে 4 into 5 20 plus 3 হৈ যাব so definitely আমি সলভ কৰিব পাৰিম so I to the power 23 plus ইয়াক আমি কি লিখিব পাৰো 1 to the power 37 is 1 only so I to the power ইয়ালে 37 আহি যাব আৰু এটো হোল স্কয়াৰ I hope now this is I to the power 5 into 4 plus 3 হবনে 1 upon 4 9 36 so 9 into 4 plus 1 হৈ যাব হোল স্কয়াৰ হৈ যাব now এটো কি আসলে 4n plus 3 হলে -i হয় নে না of course হয় -i plus 1 upon I whole square now এটো আমি কি কৰিব পাৰো কমন লব পাৰো কমন যদি লও I থাকি যাব মাইনাস আছে অলরেডি -i into I square হ'ব plus 1 থাকিলে ইয়াতে হ'ব then whole square over yes now I square is -1 minus and minus plus ho so 1 plus 1 ho na divided by I whole square ho na so this is 2 by I whole square now 2 square divided by I square likho paro so this is 4 by I square is -1 so finally -4 so which option is correct again option B is correct so tomaloke solution to likhi lo it's not that much tough ঠিক আছে সো আমি দুটা কোশ্চেন সলভ কৰিলো আৰু ইটস আ ভেরি নাইস প্রবলেম তোমালোকৰ আন্ডাৰস্ট্যান্ডিং বহুত বেছি বুস্ট হ'ব এনেকুৱা কোশ্চেন সলভ কৰিলে সো আমি আৰু এটা কোশ্চেন সলভ কৰিম দেন উইল গো টু দ্য নেক্সট থিং সি আমি লাহে লাহে কৰিম একো প্ৰবলেম নাই জাস্ট তোমালোকে বস্তুখিনি ভালকে বুজি কৰি গলে হল ঠিক আছে ওকে see next question is given question is for n belongs to natural number এবিলাক যেতিয়াও দিয়া থাকে বহুত বেছি ভয় খাব না লাগে কৈছে কি যিকোনো ন্যাচারাল নাম্বার এটাৰ কাৰণে এই যোনটো আমাৰ ওচৰত এক্সপ্ৰেশন আছে 1 minus I to the power n into 1 minus 1 by I to the power n equals to so option A দিয়া আছে 0 option B দিয়া আছে 2 I to the power n option C দিয়া আছে 2 to the power n option D কি দিয়া আছে 4 to the power n please so এই কোশ্চেন সলভ কৰিব লাগিব see যেতিয়া আমি পাৱাৰৰ কাম কৰো আমাৰটো ওচৰত যিখিনি থিওৰি আছে কিন্তু ইউজ হয় বাট একদম বেসিক স্কুল লেভেলৰ পৰা যদি আমি চাবলৈ যাওঁ এটা বস্তু চাবা যদি a to the power n into b to the power n হয়
a to the power n into b to the power n হয় এটা আমি তাক কি লিখিব পাৰো ab whole to the power n লিখিব পাৰো নি of course লিখিব পাৰো এই বস্তুটোকে আমি ইউজ কৰিম ইউজ কৰিব পাৰিম নে এ ভেৰি সিম্পল বুজি পোৱা নাই নেকি 2 cube into 3 cube suppose ঠিক আছে এটো আমি কি লিখিব পাৰো 2 into 3 whole cube বুলি লিখিব পাৰো 6 cube আৰু এটো কি হ'ব 2 যদি আমি ভেৰিফাই কৰো এটো ভেৰিফাই হৈ যাব it's not that much tough thing তোমালোকে পাইছা স্কুলতে পাইছা পাহৰিব পাৰা বাট লিখি লোৱা তো ইয়াতে আমি কি কৰিব পাৰো 1 minus I টো আমি a ধৰিছো আৰু 1 minus 1 by I to b ধৰিছো এটো whole to the power n লিখিব পাৰো পাৱাৰ নে ইয়াক ডাইৰেক্টলিও মাল্টিপ্লাই কৰিব পাৰো আমি আৰু অলপ সিম্পল কৰিলো কেনেকৈ সিম্পল কৰিলো 1 minus I 1 এটো -1 টো আমি প্লাস I স্কয়ার বাই I লিখিব পাৰিম ন অথনি এবাৰ কৰি আছো তেলকে সকে বুজি পায় গৈছো নো বিকজ -1 is I স্কয়ার তো I স্কয়ার বাই I লিখিব পাৰো কিয় কৰো এইবিলাক বিকজ এটা এটা কেনসেল আউট হৈ যাব আমাক তলত ডিভাইড হৈ থকা বস্তু আমাৰ এনেও ভাল নালাগে আগৰ পৰা ভাল নালাগে আমাক ডাইৰেক্ট মাল্টিপ্লিকেশন ইজি লাগে 4/7 into 11/12 কৰি আমাৰ কোনো ইন্টাৰেস্টিং আমি ফিল নকৰো ঘৰৰ পৰা তো এই কাৰণে আমাৰ যোনটো ডিভাইড হৈ থাকে এইবিলাক বস্তু আমাক যিমান পাৰো আমি ৰিডিউস কৰিবই ট্রাই কৰো ঠিক আছে নাও দিস ইজ 1 minus I into 1 plus I হবল হয়নে to the power n হবল এটা আৰু এটা ফৰ্মুলা আমি ইউজ কৰিম a plus b into a minus b এটো কি হয় a square minus b square হয় হয় না সে হৰো হৰো বস্তু ইউজ কৰে কোৱেশ্চনটো দেখাৰ অলপমান টাফ আছিল আৰু এটো ইজি হৈ যাব a plus b into a minus b কি হয় a square minus b square ঠিক আছে নাও ইউজ কৰো a square to 1 square minus I square whole to the power n so আমি n to কেটলে টাচ সে কৰা নাই now 1 square is 1 I square is -1 so minus minus plus হ'ব এটা লাগে সকে দেখিয়ে পাইছা আনসারটো কি হ'ব 2 to the power n option C is correct I hope তোমালোকে এটা বুজি পাইছা এটা একো টাফ বস্তু নাই so আয়তাৰ ওপৰত যিকোনো কোৱেশ্চন আহিলে আমি সলভ কৰিব পাৰিব লাগিব this three problems are important আৰু আমি পিছত CW আৰু JPYQs at the end আমি কৰিম তাতে আৰু কোৱেশ্চন তোমালোকে পাবা so I hope তোমালোকে আয়তাৰ ওপৰত যদি কোৱেশ্চন আহে আৰু আগতেও যদি ডাউট আছিল এই টপিকটোৰ ওপৰত আজিৰ পৰা নাই খতম টাটা বাই বাই ঠিক আছে so next আমি কি পঢ়িম complex number representation কেনেকৈ হয় how to represent a complex number ঠিক আছে এবলা ইনে ভেৰি কোৱা কথা এবলা ইংলিশত representation and all এবলা একো নাই একদমই সিম্পল z equal to কি লম আমি x plus iy this is the representation of complex number আৰু এই x আৰু y এইটা পইণ্ট কৰ পৰা আহে set of real number to এনেকৈ লিখে this is belongs to ইমান টু ম্যাথমেটিক্স এটা লাগে তোমালোকে জানিব লাগে যে x, y x y কোৰ নাম্বাৰ হয় ৰিয়েল নাম্বাৰ পইণ্ট আৰু এনেকৈ লিখে x, y belongs to r ঠিক আছে ইয়াৰ x to real y to আগত যোনটো I আছে তো এটো ইমাজিনাৰি পাৰ্ট তো z ৰ যদি তোমাক কয় ৰিয়েল পাৰ্ট অফ z এটো r বুলি লিখে r z মানে কি real part of that z is equal to x hobo aru imaginary part of z imaginary part of z ebla likhi lobo aru iman important no imaginary part of z is equal to y yate iy nilikhini diba y to imaginary part x to real part aru ya kenike represent kore x plus iy represent kore so yar upore base kore gutei chapter to ase gutei chapter to yar upore argon plane modulus conjugate then some inequalities some properties আমি সব করেं একুয়ে নেলো এনেকৈ करें साला कॉम्प्लेक्स नंबर क्या चीज है भाई इसमें कोई लोड नहीं है ठीक है इसको तो हम लोग बोलते ना कि पेल देंगे इसको पेल देंगे ठीक है नेक्स्ट रिप्रेजेंटेशन আমি গম পালো ঠিক আছে नेक्स्ट पॉइंट लिखा এটা कॉम्प्लेक्स नंबर प्योरली रियल কেতিয়া পাবো so if ঠিক আছে y equal to 0 then z equal to all x থাকিব plus iy I into 0 to 0 হৈ যাব z equal to x যদি y equal to 0 হয় তেতিয়া আমি কি কম
Z is purely real. Yes. ইয়াৰ পৰা আমি কি গম পালো যে every real number is a complex number. কি every real number is a complex number. আৰু real number এটা complex number ত কেনেকৈ ৰিপ্ৰেজেন্ট কৰিব লাগে 5 টো সাপোজ কৰিব লাগে তো 5 প্লাস I into 0 বুলি লিখিব পাৰো আমাৰ ডেফিনেশনত কি কৈছিল x, y belongs to real number. real হলে তো হল 0 to real number তো y 0 হ'ব পাৰে নে আৰে অফ কোর্স পাৰে ন কিয় নোৱাৰে তো 5 plus I 0 লিখিব পাৰো so every real number to আমি কি বুলি ক'ব পাৰো complex number বুলি ক'ব পাৰো তো এটো আমি গম পালো second point if x equal to যদি 0 হৈ যায় এটা কি ক'ব z is purely imaginary so handwriting যদি অলপ ধৰিব নোৱাৰাও মুখেৰেটো কৈ আছো লিখিবটো পাৰিছা নাই z is purely imaginary okay কিয় purely imaginary because z equal to কি হ'ব 0 plus iy অকল iy part টো থাকিলে আমি z equal to iy টো হ'ব মানে for example z equal to 2i z equal to 5i z equal to minus 3i এগুলা কি হয় purely imaginary number তো purely real যদি টার্মটো কৰবাত ইউজ হয় তাৰ মানে কি গম পাব লাগিব y0 purely imaginary বুলি ক'লে আমি কি গম পাব লাগিব x or part to 0 ইয়াৰ ওপৰত বেসড বহুত কোশ্চেন আহে ডাইৰেক্টলি এনেকে সলভ কৰিব নাই কনজুগেটত ইউজ হ'ব দেন of course আৰু বহুত প্ৰপাৰ্টিজ আছে মডুলাস আৰু তোমাৰ conjugate use হৈ কিনে কোশ্চেন সলভ কৰিবলৈ আহিব পাৰে so these things are important terminology কিটা জানাটো বহুত বেছি important purely real মানে কি purely imaginary মানে কি ঠিক আছে okay I hope notes বিলাক লিখি গৈছা তোমালোকে so next point to লিখা next key point লিখিবা equality of complex number this is very very important equality of complex number equality of কি number complex number তামানে কি দুটা complex number equal কেতিয়া হ'ব সে real number আমি equal বুলি কেতিয়া হ'ম 2 equal to 2 this is real তো এর 2 equal to 2 কোৱাৰ কি মিনিং আছে হয় নাই বাট complex number তো অকল এটা এলিমেন্ট নে 2 নথাকে কেনেকে থাকে z equal to x plus iy থাকে নাই তো যদি আমাৰ ওচৰত এটা complex number দিয়া থাকে z1 x1 y1 আৰু z2 দিয়া আছে x2 plus i2 y2 এটা যদি কম z1 equal to z2 তাৰ মানে কি x1 must be equal to x2 হলেব and কি হলেব y1 equal to y2 হলেব তেতিয়া আমি দুটা কমপ্লেক্স নম্বৰক ইকুৱেল বুলি কম একদম চিন্দি ইজি কোশ্চেন এটা যদি আমি সলভ কৰি দিও we are done for example z equal to 2 plus 3i ঠিক আছে z1 and z2 equal to 2 plus ib yes question is if z1 equal to z2 then b equal to what z1 equal to z2 হলে b কি হ'ব y1 equal to y2 হ'ব তো ইয়াত y1 কি আছে 3 আছে তো b এর ভ্যালু কি হ'ব 3 হ'ব মানে মই যদি কম z1 equal to minus 5 plus 6i z2 equal to যদি মই কম a plus I into 6 and z1 and z2 are equal find the value of a at ps with minus 5 to a cube minus 5 একদম সিম্পল একোৱে নাই ইকুয়ালিটি অফ কমপ্লেক্স নাম্বার কি x to x ৰ লগত ইকুৱেল হয় y to কাৰ লগত ইকুৱেল হয় y ৰ লগত ইকুৱেল না ইকুয়ালিটি অফ কমপ্লেক্স নাম্বাৰৰ ওপৰটো ইমান ইজি কোশ্চেনটো নাই অকনমানটো হটকে আহিব না তো অকমান হটকে কোশ্চেন সলভ কৰিলম নে কৰিম ঠিক আছে তো লিখি লৈছা চাগে পজ কৰি হলো লিখি লবা নহলে প্ৰবলেমত তোমালোকে পঢ়িবা ঠিক আছে অফ কোর্স তো কোশ্চেনটো লিখি লো কপিটো ফলো কৰিব লগা হৈছে বিকজ এটা সিকোয়েন্সত তোমালোকৰ কাৰণে নোটস বনাই থৈছো কোশ্চেনটো লিখা আছে আদারওয়াইজ কোশ্চেনটো মনত নাথাকে থিওৰি বাৰু মনতে আছে হয় নাই কোশ্চেনটো লিখা find the value
find the value of x and y. আৰু কি কৈছে x, y belongs to R. Real number হ'ব ইমানটো আমি জানোৱে তো কোৱেশ্চনটো দিয়া আছে আৰু স্টিল ঠিক আছে for which কি দিছে x square minus y square minus I into twice x plus y is equal to 2I. Yes. Then কৈছে find the value of find x and y. X and y আমি find কৰিব লাগে. Now এটো কি part? Real part, এটো কি part? Imaginary part. যদি আমি সলিউশনটো আমি চাও তো x square minus y square minus I into twice x plus y is equal to আমি এনেকে লিখিব পাৰো 0 plus 2i 2i to 0 plus 2i লিখিব পাৰো না কথাটো একেটাই হয় আর রিয়েল পার্ট তো কি 0 তো রিয়েল এর লগত ইকুয়েট কৰিম ন ইকুয়ালিটি অফ কমপ্লেক্স নাম্বার দুটা যদি কমপ্লেক্স নাম্বার ইকুয়াল হয় ইকুয়াল হলে কি হ'ব x square minus y square equal to 0 হ'ব নে নাই অফ কোর্স হ'ব এটা মাইনাস i আছে তো মাইনাস তো ইয়াতে আহি যাব মাইনাস অফ twice x plus y is equal to কি হৈ যাব 2 হৈ যাব i লগত এটো পার্ট মাল্টিপ্লাই হৈ আছে বিকজ আমি প্লাস লিখি কিনে তো ইয়াতে মাইনাস মাইনাস বনাই লব পাৰো ন আৰু এটা 2y আছে সি i বিলাক লিখি নিদিবা জাস্ট y equal to y1 equal to y2 হৈ আসলে i y1 বুলি তো আমি নকম হয়নে নাই ঠিক আছে এখিনি লাগি তো আমাৰ হৈ গল কাম নাও x square equal to কি হ'ব y square x কি হৈ যাব প্লাস মাইনাস root over y square তো x equal to কি হ'ব either y হলে মাইনাস y হ'ব এটো আমি ইয়াৰ পৰা গম পালো তো x ৰ দুটা ভ্যালু আছে তো এটা সলভ কৰিলে কি হ'ব এবাৰ x equal to y লম এবাৰ x equal to y ললে minus 2 into y plus y equal to কি হ'ব 2 হ'ব এটা কি হৈ যাব minus 3y equal to 2 y equal to কি হ'ব minus 2/3 হ'ব নাই হ'ব এটো কেতিয়া কৰিছিলো যেতিয়া আমি কি লৈছিলো x equal to y লওঁতে আমি এটো পাইছো x equal to y লওঁতে যদি y এটো হয় x কি হ'ব x এটো কি হ'ব minus 2/3 এটো হ'ব এটা এটো সলিউশন পাই গল আৰু নেক্সট টাইম আমি কি লম minus y এটো লব লাগিব এটা ললে থৰি না হ'ব দুটা লব লাগিব তো x equal to minus y যেতিয়া লম তেতিয়া ইকুয়েশনত পুট কৰিম আমি তোমালোকে ধৰিলো this is equation 2 ঠিক আছে আৰু এটো x equal to যোনটো পাইছো এটো কেস বা ইকুয়েশন 1 লব পাৰ ইয়াক লো একচুয়ালি ইকুয়েশন 1 বাট এটো সলভ হৈ গ'ল ন ইয়াক ললে হ'ব একো x equal to minus y x equal to minus y যদি আমি পুট কৰি দিও এটো ইকুয়েশন 2 কি হৈ যাব মাইনাস তো অলরেডি আছে 2 into minus y plus y equal to 2 হ'ব নাই তো minus 2y plus y is minus y আর minus minus plus হ'ব y equal to 2 y equal to 2 হলে x কি হৈ যাব minus of y to minus 2 হ'ব হয় না তো আমি সলিউশন কি পালো সলিউশন কিটা হদায় কেনেকে লিখে এনেকে লিখে x, y নিচিনাকে লিখে ঠিক আছে x, y লিখিবলৈ হলে বা x y উদিছে ন তো x equal to কি হ'ব যেতিয়া minus 2/3 হৈছিলে তেতিয়া y কি হৈছে minus 2/3 যেতিয়া x equal to minus 2 হৈছে y equal to কি হৈছে 2 তো এটো সলিউশন বহুতে অকল এটা সলিউশন ফাইন্ড কৰে কিন্তু ফাইন্ড কৰিব পাহৰি যায় root over y square হলে কি হ'ব প্লাস মাইনাস তো আহিবই লাগিব ন আহিব তো দুটা সলিউশন হ'ব তো অপচন এটো থাকিব পাৰে সি আমি অবজেক্টিভ কোশ্চেন সলভ কৰিছো সো উই নিড অবজেক্টিভ এপ্ৰোচ ইয়াতে তোমালোকে লেট দিস এবিলাক লিখাৰ একো দৰকাৰ নাই বিকজ আমাৰ ওচৰত ইমান টাইমে নাথাকে যেতিয়া আমি এন্ট্ৰেন্স এটা দিব যাম এবিলাক স্কুলত যি শিকিলা নাও কোশ্চেন সলভ কৰিব পাৰিব লাগে ৰাইট ৱে সলভ কৰিব পাৰিব লাগে আৰু কোশ্চেনৰ আনসাৰটো অপচনৰ লগত ম্যাচ কৰিব লাগে কি কৰিব লাগে ম্যাচ ঠিক আছে আজি আমি ইমানতে রাখো আজিৰ লেকচাৰটো বিকজ ফাৰ্স্ট লেকচাৰ বহুত এগাল পঢ়াইলে ইউ উইল বি কনফিউজ সো আমি আয়োটাৰ বিষয়ে জানিলো চাৰিটা ফৰ্মুলা মই ৰাখি লবা ইকুৱেলিটি অফ কমপ্লেক্স নাম্বাৰ জানিলো মই ৰাখি লবা কেনেকে ৰিপ্ৰেজেন্ট কৰে কমপ্লেক্স নাম্বাৰ এটা কোপৰা আহিলে এখিনি বস্তু মই ৰাখিবা আৰু যোনটা কোশ্চেন কৰাইছো সেইটা ভালকে চাব সো নেক্সট ক্লাছত আমি কি পঢ়িম এডিশন মাল্টিপ্লিকেশন সাবট্ৰেকশন এডিশন তো সেম মাল্টিপ্লিকেশন ডিভিজন অফ কমপ্লেক্স নাম্বাৰ পঢ়িম আৰু নেক্সট আৰ্গন প্লেন পঢ়িম
representation of complex number in graph. It is बहुत बेसी important है. Question आहिबो पारे. Equality of complex number question हो आहे केতিয়াबा. I order question to ahe to इखिनि बस्तु बहुत बेसी important. So next lecture to सोৱাৰ আগত हेतु lecture চাই comment ত লিখিবা যে স্যার বুজি পাইছো নাপালো লিখিবা নাই প স্যার ভাল ন পঢ়ালে ভাল ন পঢ়াই লিখিবা. At least respond কৰিবা. Otherwise মই কেনে গম পাম তোমালোকে পঢ়িছানে নাই. ঠিক আছে আৰু মোৰ নাম্বাৰটো মেসেজ কৰিবা if you feel like মই তোমালোকক যদি হেল্প কৰিম এই বছৰটো তোমালোকৰ যদি এন্ট্ৰেন্স সঁচাকৈ ক্লিয়াৰ হ'ব লাগে আসাম CEE হওক JEE বা তোমালোকে অসমীয়াত পঢ়ি ভাল পোৱা দেন সাবস্ক্ৰাইব কৰিবা আৰু কন্টেক্টত থাকিবা. চলো ঠিক আছে, গুড বাই.